Good morning, guys. আজি আপোনালোকক লৈ গৈ আছো তিনচুকীয়াত আজি মোৰ যিখন গাড়ী আছে আপোনালোকে গম পায় ইগনিছ হয়তো দেখিছে ব্লগত তো গতিকে মই সাৰ্ভিসিঙত গৈ আছো আৰু মোৰ থাৰ্ড ফ্ৰী সাৰ্ভিসিং আৰু তাত গৈ নেক্সাৰ ডিটেইলছ দেখাম আমি তাত কেনেকৈ সাৰ্ভিসিং হয় থাৰ্ড সাৰ্ভিসিঙত কি কষ্টিং আহে গোটেই ডিটেইলছ দেখাই যাম আপোনালোকে চাব ভিডিঅ'টো আজি কাৰণ বেলেগ ইনফৰ্মেটিভ ভিডিঅ' এটা হ'বলৈ গৈ আছে তো মোৰ লগত আজি আছে মোৰ পাৰ্টনাৰ নতুন পাৰ্টনাৰ দেই আজিৰ পৰা মোৰ ব্লগিঙৰ নতুন পাৰ্টনাৰ হৈছে মোৰ লাল বাবু এইটো চক লাল বাবুক কেনেকুৱা লাগিলে নামটো আপোনালোকে জনাব আৰু লগতে ভাইটি আছে মোৰ হিৰকো গৈ আছে লগতে তো তিনচুকীয়া হিজুগুৰি ৰেল ষ্টেচনৰ আগত দেওবৰীয়া এখন বজাৰ বহে চব কি ধুনীয়া শাক পাচলি লোকেল শাক পাচলি ওলায় গতিকে ইয়াৰ পৰা আপোনাৰ ল'ব পাৰে চব কি একদম তাজা শাক পাচলি বাইদেউকেইজন কি ধুনীয়াকৈ বিক্ৰী কৰি আছে এইবোৰ পৰিছে চব আগত চব কি ধুনীয়া শাক পাচলি কিবা ল'বলৈ মন গৈছে দেই কিন্তু এতিয়া নামিবলৈ সময় নাই গতিকে আজি নলওঁ আপোনালোকে আহিব ইয়াত প্ৰণৱে থাৰ্ড সাৰ্ভিসিঙৰ ডিটেইলছটো কৈ দিব ডিটেইলছটো কৰিব নালাগে চেক কৰি দিম গোটেইখিনি লেভেল ঠিকে আছে নে নাই বাকী আপোনাৰ ক্লাছটো এডজাষ্ট কৰি দিম বাকী আপোনাৰ ব্ৰেক ক্লিনিং তেনেকৈ যদি আপুনি প্ৰব্লেম পাইছে তেতিয়া আমি চাই দিম আৰু বাকী তাৰপিছত আপোনাৰ ৱাশ্বিং আৰু আপোনাৰ ক্লিনিং ভেকুৱাম আৰু পলিচটো হ'ব ইমানখিনি আপোনাৰ থাৰ্ড সাৰ্ভিসিঙত এষ্টিমেটেড কষ্ট কিমান মান আহিব এষ্টিমেটেড আপোনাৰ এৰাউণ্ড 2200 মানৰ ভিতৰত আপোনাৰ হৈ যাব লাগে আৰু নেক্সট ডিলাৰত এইফালে চব ৱাশ্বিঙৰ এক্সপাৰ্ট সঞ্জীৱ দা বহুত ধুনীয়াকৈ ৱাশ্ব কৰে দেই যোৱাবাৰ আহোঁতে মই ৱাশ্ব কৰাইছিলোঁ একদম পইণ্ট দিব পাৰে 10 to 10 গতিকে দাদাক লগ কৰিব আহিলে এতিয়া আমি টেষ্ট ড্ৰাইভত যাম একচুৱেলি টেষ্ট ড্ৰাইভত সাৰ্ভিসিঙৰ সময়ত টেষ্ট ড্ৰাইভত একচুৱেলি যাব লাগে সাৰ্ভিসিঙৰ সময়ত একচুৱেলি টেষ্ট ড্ৰাইভত যাব লাগে তেতিয়াহে কি ডিফেক্ট আপোনালোকে আছে গম পাব কাৰণ আমি যিমানখিনি গম পাওঁ ছাৰ্ভিচৰ ল'ৰাই তাতকৈ বেছিকৈ গম পাব কি প্ৰব্লেম ওলাই আছে চলাই তাৰ কাৰণে আমি টেষ্ট ড্ৰাইভত গৈ আছোঁ মোৰ লগত ৰক্তিম আছে এফালে তোমাৰ নামটো ভৈৰৱ সোণোৱাল ন ঠিক আছে আমি যাম অলপ বেয়া ৰাস্তাটো চলাই চাম আৰু ভাল ৰাস্তাটো চলাই চাম থাৰ্ড সাৰ্ভিচৰলৈকে এতিয়া কি প্ৰব্লেম পাওঁ আমি দেখাবলৈ চেষ্টা কৰিম আৰু লগত আছে কোন লাল বাবু
এইখন হৈছে এক্সেল চিটৰ আলফা আলফা ভেৰিয়েণ্ট হয় আলফাত আপুনি আলফা টাচ স্ক্ৰীন পাই যাব হয় এলওই আপোনাৰ তিনিটা মডেল আছে আপোনাৰ জেটা আলফা আলফা প্লাছ হয় আলফাত মানে গোটেই মানে এলওই লেভেলৰ পাব হয় টাচ স্ক্ৰীন লগতে মিউজিক চিষ্টেম গোটেই আপোনাৰ আলফা প্লাছ আপুনি 20 লেভেল চিট পাব এইটো নাহে বাৰু এইটো আপোনাৰ ছেকেণ্ড টপ মডেল হয়তো হয় বাকী কেলেছ এণ্ট্ৰি আপুনি দুটা তিনিটা মডেলতে পাব হয় প্লাছ আপুনি ক্ৰুজ কণ্ট্ৰল পাব হয় আলফা এণ্ড আলফা প্লাছত 360 ভিউ আহিব মই দেখুৱাই দিছোঁ মই ইয়াৰ ইণ্টেৰিয়ৰ দেখাবলৈ চেষ্টা কৰিছোঁ ইয়াৰ ইণ্টেৰিয়ৰ ফিচাৰখিনি দেখাব দেখিবলৈ পাইছে এই কেমেৰাত আপোনালোকে দেখিছে 360 ভিউ দেখিব পাইছে সাৰাউণ্ডিং সেফটি ভিউ সেইটো আপোনাৰ হয় এইটো বহুত চেঞ্জ কৰিব পাৰে এইটো আপোনাৰ ভিতৰৰ বহি আছে তাৰ আপোনাৰ বাহিৰৰ ভিউটো হয় হয় এইটো বাৰু লাইভ ভিউ হয় লাইভ ভিউ ৱাকিং চিং কৰি থাকে দেখি পাব মানে যেতিয়া গাড়ীখন ৰান কৰা হয় এইটো যদি এবাৰ আপোনালোকে ষ্টাৰ্ট কৰি লয় ফুল ছেফলি ষ্টাৰ্ট কৰিব পাৰিব গাড়ীখন গোটেই ছাৰাউণ্ডিং ভিউ এটা আহে আৰু তাৰপিছত ছেফলি চবফালে চোৱাৰ পিছত আপোনালোকে গাড়ীখন ৰান কৰক সেইটো একচুৱেলি বহুত ভাল ছেফটি ফিচাৰ দিছে ইয়াত আৰু এয়া হৈছে ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰ কি ধুনীয়া চাওক ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰটো আপোনাৰ ক্ৰুজ কণ্ট্ৰল পাই যাব হয় ক্ৰুজ কণ্ট্ৰল আপোনাৰ অডিঅ' মাউথ কণ্ট্ৰল ইয়াৰ পৰা কানেক্ট ডিছকানেক্ট আপোনাৰ হৈ যাব হয় আপুনি এইটো দেখি পাব এইটো আমাৰ কেপ্টেইন চিট হয় আপোনাৰ পাইলট চিট বুলি কয় কেপ্টেইন চিট বুলি কয় গম পাওঁ বাকী মানে লেগ স্পেচো ভাল পাব বহি ভাল পাব আপোনাৰ ৰিয়েৰ এচি ভেণ্টটো পাই যাব হয় ৰিয়েৰ এচি ভেন আছে আপোনালোকে চাওক কি ধুনীয়াকৈ আমি বেক চাইডে দেখাই আছোঁ হেডৰুমটো ভাল পাই যাব হেডৰুম যথেষ্ট ভাল মোৰ হাইট বাৰু বৰ বেছি নাই 5.6 কিন্তু ইয়াত 6ৰ ওচৰা মানুহৰ কাৰণে বহুত ধুনীয়া হাইট আছে আপোনাৰ যদি চশমাটো থব পাৰে এইটো অঁ আপোনাৰ দেখিব পাইছে ইয়াৰ ৰিয়েৰ এচি ভেন হয় আপোনাৰ আৰ্মৰেষ্টটো শ্লাইডিং হয় বাৰু যিটো কেপ্টেইন চিট হয় দুটাৰে আৰ্মৰেষ্ট আছে দুইটাতে এইটো আপোনাৰ আৰ্টিকাত কি হ'ল এক চাইডে এণ্ট্ৰি কৰিব পাৰে আমাৰ কিন্তু নেক্সট দুই চাইডে এণ্ট্ৰি কৰিব অঁ এইটো এটা ভাল ফিচাৰ দিছে বহুত চাইডৰ পৰা সোমাব পৰা যায় আপোনাৰ বেক চাইডে যোনটো চিট আছে এইকেইটা আপোনাৰ ৰিক্লাইনো হৈ যায় মই দেখুৱাই দিছোঁ বেক চাইড ঠিক আছে ষ্ট্ৰেইট হৈ থাকে ফাউণ্ডেবল আছে ৰিক্লাইনিং প্লাছ আপোনাৰ চিটকেইটা ফল্ডেবল হয় পূৰা হয় এতিয়া স্পেচ যথেষ্ট ওলাই যায় মানে চাৰিটা মানুহ বহি মানে বস্তু আৰামছে হ'ব অঁ এক্সট্ৰা আপোনাৰ এইখিনি বস্তু দিছে আৰু স্প্ৰেড আৰু তলত দিয়া হৈছে আপোনাৰ বঢ়িয়া এটা খুলিলে আপোনাৰ টায়াৰটো পৰি যাব হয় আৰু অঁ এইটো ছিষ্টেমত দিয়া হৈছে আপোনাৰ টুলছৰ কাৰণে এইখিনি দিয়া হৈছে অঁ টুলছ তো চব ছিষ্টেমেটিক দিয়া হৈছে গাড়ীখনত বহুত ধুনীয়াকৈ ছেট কৰিব পাৰে ইয়াত হৈছে আপোনাৰ দুটা কাপ হোল্ডাৰ আছে ছটা পাই যাব টোটেল 6টা কাপ হোল্ডাৰ পোৱা যায় গাড়ীখনত আপোনাৰ ৰিয়েৰ ডিফগাৰ ৱাইপাৰ ৱাশ্বাৰ ইয়াত আপোনাৰ বেক স্পইলাৰটো নহয় অকল আলফা প্লাছৰ বেক স্পইলাৰ এইটো এডিশ্যনেল লগাব পৰা যায় নাই বাৰু এডিশ্যনেল লগাব পৰা যায় আৰু এইফালে দি আছে চেঞ্চৰ দিয়া হৈছে চাৰিটা দিয়া হৈছে আপোনাৰ 4টা দিছে স্মাৰ্ট হাইব্ৰিড প্লাছ আপোনাৰ LED টেইল লেম্প দিয়া হৈছে ইয়াত যিহেতু স্মাৰ্ট হাইব্ৰিড বুলি লিখা আছে স্মাৰ্ট হাইব্ৰিডৰ স্পেচিফিকেশ্যনটো কি কয় আপোনাৰ কি হ'ল ডুৱেল বেটাৰী দিয়া আছে গাড়ীখন ডবল বেটাৰী আছে ডুৱেল বেটাৰী দিয়া আছে আপোনাৰ এটা বেটাৰী আছে আপোনাৰ কোডাৰ চিটৰ তলত আছে অঁ এটা আপোনাৰ কোডাৰ চিটৰ তলত যিটো আপোনাৰ কি হ'ল প্ৰথমে মানে গাড়ীখন ষ্টাৰ্ট দিয়াৰ লগে লগে যোনটো মানে এনাৰ্জি আপোনাৰ ৰিলিজ কৰে গাড়ীখনে সেই এনাৰ্জিটো আপোনাৰ ছেকেণ্ডেৰী বেটাৰীত ছেভ হৈ গৈ পেলাই ইমাৰ্জেঞ্চি আপোনাৰ আপোনাৰ ছেকেণ্ডেৰী বেটাৰী ছাপোৰ্ট কৰিব পাৰে হয় হয় স্মাৰ্ট হয় ডুৱেল বেটাৰী অঁ অঁ কিবা কাৰণে যদি ইটো বেটাৰী প্ৰব্লেম ওলাই তেনে ছেকেণ্ড বেটাৰী ৰান হ'ব গাড়ীখন বহুত বঢ়িয়া ফিচাৰ এনাৰ্জিখিনি চব ছেকেণ্ডেৰী বেটাৰীত ছেভ হৈ আছে এইটো মাৰুতি ফাৰ্ষ্ট সেই নেকি এইটো টেকন'লজি নেকি নহয় এইটো আপোনাৰ আগতে আহিছে আমাৰ এছক্ৰছখনত আছিলে অঁ অঁ বঢ়িয়া প্লাছ আপোনাৰ সেই স্মাৰ্ট হাইব্ৰিডৰ কাৰণে আপোনাৰ ফিউল এফিচিয়েণ্টটো ভাল পায় মেইনটেনেঞ্চটো এইখন হৈছে বেলেনৰ আলফা মডেল ইয়াৰ হৈছে চকাৰ আপোনাৰ টায়াৰৰ চাইজ হৈছে 195, 55 আৰু 16 অৰ্থাৎ 16 ইঞ্চি ৰিং চাইজো পাইছে আপোনালোকে প্ৰিমিয়াম লুক আছে ভিতৰত কিমান ইঞ্চৰ এইটো হেৰি আপোনাৰ 9 ইঞ্চৰ আপোনাৰ টোটেল 9 ইঞ্চৰ টাচ স্ক্ৰীন পাব ইয়াত আপোনাৰ হয় লগতে 360 ভিডিঅ' আপোনাৰ বেলুন কভাৰ দিয়া হৈছে ইয়াতো দিয়া হৈছে আপোনাৰ ক্ৰুজ কণ্ট্ৰলো দিয়া হৈছে হয় আপোনাৰ অডিঅ' মাউথ কণ্ট্ৰল এইটো পাব ফোন কানেক্ট ডিছকানেক্ট ভইচ এছিষ্টেণ্ট গোটেই নিব আপুনি হয় আপোনাৰ ছাৰাউণ্ড ভিডিঅ' পাব মানে যিটো ডাঙৰ 9 ইঞ্চৰ তো আপোনাৰ চাবলৈ সুবিধা হয় ছাৰাউণ্ডিং ভিউটো কি ধুনীয়াকৈ দিছে আপুনি এটা এংগল চেঞ্জ কৰিলে পাৰি যাবা হয় এইটো আপোনাৰ HUD বুলি দিয়া HUD বুলি এটা বটন আছে হোল্ড কৰক আপুনি 3 সেকেণ্ড হোল্ড কৰিব লাগিব ডিসপ্লেটো অন হৈ আহিব 3 সেকেণ্ড হোল্ড কৰি থক এটা চক কেনেকৈ এখন অন হৈ আহিছে এটা আপোনাৰ ট্ৰান্সপাৰেন্ট গ্লাছ হয় ট্ৰান্সপাৰেন্ট গ্লাছ
আপোনাৰ এইটো অকল ড্ৰাইভাৰজনে দেখি পাব আপোনাৰ মানে যোনটো RPM উঠে RPM টাইমিং গিয়াৰ শিফ্ট ইণ্ডিকেটৰ গোটেই দেখা হয় আপোনাৰ মই লাহে লাহে দেখিব পাইছোঁ ইয়াৰ ভিতৰত আমি ফিউলৰ ডিটেইলছ দেখিলোঁ আপুনি বেক সাইডৰ দেখি নাপাব অকল আপুনি ড্ৰাইভাৰজন দেখিব ফৰ ড্ৰাইভাৰ ইনফৰমেশ্যন এটা আপোনাৰ সেফটি কাৰণে দিয়া হৈছে Safety কাৰণে দিয়া আপুনি ধৰক 120 বা 140 নে গৈ আছে যেটা আপোনাৰ চকুৰো ইয়াত নপৰে মিটাৰত নপৰে ইয়াত মই দেখিবলৈ পাইছোঁ ইয়াত 11.15 বুলি কিবা এটা ৰিডিং দেখাই আছে গতিকে ইয়াত বহিলেহে আপুনি ড্ৰাইভিং চিটত বহিলেহে ভিজুৱেলিটিবোৰ দেখিবলৈ পাব বঢ়িয়া ফিউচাৰ কাৰণ আপুনি যেতিয়া এখন গাড়ী ফুল স্পীডত ৰান কৰি থাকিব ইনষ্ট্ৰুমেণ্ট ক্লাছটাত চোৱা সময়ত সেই 1 ছেকেণ্ডতে বহুত এটা ডাঙৰ ঘটনা ঘটিব পাৰে সেইবাবে একেবাৰে ডাছবৰ্ডৰ ওপৰতে এইটো ফিচাৰ দিয়া হৈছে যাৰ বিনিময়ত আপুনি সেই LCDৰ পৰা ইনফৰমেশ্যনটো ল'ব পাৰিব আৰু ধুনীয়াকৈ গাড়ীখন ৰান কৰিব পাৰিব যদি আপুনি প্ৰব্লেম চাৰ্জিং প্লাগৰ লগতে দিয়া আছে 64 ডিসপ্লে চিট দিয়া হৈছে আপোনাৰ বস্তু কেৰি কৰিব কাৰণে হয় হয় তো বেলেনোৰ এতিয়া চেল যথেষ্ট ভাল গতিকে আপোনালোকে যদি প্লেন কৰি আছে বেলেনোৰ কাৰণে বেলেনোৰ চিলেক্ট কৰিব পাৰে আমি আলফা মডেলটো দেখালোঁ আপোনালোকে ইনফৰমেশ্যন মই আমাৰ ফালৰ পৰা যিমান দেখাব পাৰিলোঁ আজি দেখালোঁ আৰু যদি ইয়াতকৈ বেছি লাগে তেনেহ'লে তেখেতৰ ওচৰলৈ আহিব তেখেতৰ গুড নেমটো আকৌ এবাৰ কৈ দিবৰ কাৰণে মই ৰিকুৱেষ্ট ঋষিকেশ বৰদলৈ বহুত ধুনীয়াকৈ এক্সপ্লেইন কৰিলে তেখেতৰ কাৰণে আমাৰ ফালৰ পৰা থেংক ইউ তো ফ্ৰেণ্ডছ আজি তিনিচুকীয়া ছাৰ্ভিচিঙলৈ গৈছিলোঁ আপোনালোকেতো গম পালেই গতিকে ছাৰ্ভিচিঙৰ এক্সপিৰিয়েঞ্চ আপোনালোকক জনালোঁ যথেষ্ট ভাল লাগিলে তাত বহুত ধুনীয়াকৈ ছাৰ্ভিচ কৰে আৰু বহুত ধুনীয়াকৈ এটেণ্ড কৰিছে ভাল লাগিছে তালৈ গৈ কিনে আৰু ছাৰ্ভিচ কষ্টটো কি পৰিলে অলপ পাছত মই আপোনালোকৰ ঘৰত গৈ ডিটেইলছ দেখাই আছোঁ তাৰ আৰু লাল বাবুৰ এক্সপিৰিয়েঞ্চটো কেনেকুৱা লাগিলে আপোনালোকে ক'ব লাল বাবু পূৰা দিনটো ডান্স কৰিছে আজি বিৰাট এনজয় কৰিলে সি ফাইনেলি বন্ধুসকল আজি ছাৰ্ভিচিং কমপ্লিট হ'ল আৰু আমি ছাৰ্ভিচিং কৰি আহি তিনিচুকীয়াত অলপ সময় মাৰ্কেট চাৰ্কেট কৰিলোঁ আৰু ছাৰ্ভিচিং যথেষ্ট ভাল হ'ল আপোনালোকক ডিটেইলছ কৰোঁৱেই তাৰ আৰু মোৰ ছাৰ্ভিচ কষ্ট কিমান পৰিলে তাৰ ডিটেইলছ মই এতিয়া দেখাই আছোঁ আপোনালোকে চাওক মোৰ টোটেল ছাৰ্ভিচ কষ্ট পৰিলে থাৰ্ড ছাৰ্ভিচিঙত 2477 তো আপোনালোকে পাউজ কৰি চাব পাৰে কি কি ডিটেইলছ লগোৱা হ'ল ভিডিঅ'টো পাউজ কৰিলে গম পাব আৰু যদিহে আপোনালোকে আজি ব্লগটো চাই ভাল পালে তেনেহ'লে আপোনালোকে কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বিশেষকৈ